মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক এটা স্কলাৰশ্বিপ সম্পৰ্কীয় বহুত গুৰুত্বপূৰ্ণ খবৰ জনাব বিচাৰিছোঁ তোমালোকে যিমান পাৰা ভিডিঅ'টো আগলৈ তোমালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা বা তোমালোকৰ ভাইটি ভণ্টিসকলৰ লগত শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে এই কথাটো গম পায় কাৰণ এই স্কলাৰশ্বিপটোৰ বাবে আবেদনৰ অন্তিম তাৰিখ হৈছে 30 অক্টোবৰ আৰু এই স্কলাৰশ্বিপটো NCERTয়ে আগবঢ়াইছে মানে সম্পূৰ্ণ চৰকাৰী ভিত্তিত আগবঢ়োৱা এইটো এটা স্কলাৰশ্বিপ আৰু স্কলাৰশ্বিপটো কোনে পাব কেনেকৈ ছিলেক্ট কৰা হ'ব আৰু এই গোটেইখিনি কথা জনোৱাৰ আগত সকলোৱে নিশ্চয় জানিব বিচাৰিব কিমানকৈ স্কলাৰশ্বিপ পাব মই সেইটো জনাই দিছোঁ প্ৰথমতে HS ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ পঢ়ি থকা সময়ছোৱাত 1250 টকাকৈ প্ৰতি মাহে লাভ কৰিব ছিলেক্ট হোৱাসকলে ঠিক তেনেকৈ ডিগ্ৰী পঢ়ি থকা সময়ত আৰু পষ্ট গ্ৰেজুৱেশ্যন কৰি থকা সময়তো 2000 টকাকৈ প্ৰতি মাহে পাব তাৰ পাছতে যিসকলে PhD কৰিব তেওঁলোকে UGC নৰ্মছ অনুসৰি স্কলাৰশ্বিপ পাব পাৰিব আৰু স্কলাৰশ্বিপ পাব হ'লে ইয়াত কিন্তু এটা পৰীক্ষা থাকিব কিন্তু উত্তৰ দিয়াই থাকিব UMR বেছড এক্সাম হ'ব উত্তৰটো ছিলেক্ট কৰিব লাগিব দুটা লেভেলত পৰীক্ষা হ'ব আৰু ইয়াত পাছ কৰিবলৈ কিমান নম্বৰ লাগিব ইয়াতে তোমালোকে স্ক্ৰীণত দেখিছাই ষ্টেট লেভেলৰ এটা পৰীক্ষা হ'ব ষ্টেজ ওৱানত আৰু এই পৰীক্ষাটোত জেনেৰেল কেটেগৰীৰ কেণ্ডিডেটে 40% মাৰ্ক পালে উত্তীৰ্ণ হ'ব আৰু SC ST ফিজিকেলি হেণ্ডিকেপ কেণ্ডিডেটে 32% মাৰ্ক পালে উত্তীৰ্ণ হ'ব আৰু তেওঁলোকে এটা নেশ্যনেল লেভেলৰ পৰীক্ষাত এপিয়াৰ হ'ব লাগিব আৰু ৰিটেন এক্সামটো ডিচেম্বৰ বা জানুৱাৰীত অনুষ্ঠিত হ'ব বুলি দিয়া হৈছে টেণ্টেটিভলি আৰু দিয়াৰ দুখন পেপাৰ থাকিব পেপাৰ ওৱান হ'ব 100 মাৰ্কৰ মেণ্টেল এবিলিটি টেষ্ট পেপাৰ টু হ'ব 100 মাৰ্কৰ স্কলাষ্টিক এপ্টিটিউড টেষ্ট আৰু UMR বেছড হ'ব এতিয়া কথা হ'ল এই স্কলাৰশ্বিপটো আবেদন কেনেকৈ কৰিব পাৰিবা বিদ্যাৰ্থী এপটো ডাউনলোড কৰি ল'ব লাগিব বিদ্যাৰ্থী এপটো ডাউনলোড কৰি লৈ তোমালোকে গুগল প্লে ষ্টোৰত পাবা তাতে বিদ্যাৰ্থী এপত গৈ এনেকুৱা ধৰণে ইণ্টাৰফেচ আহিব ইয়াতে যিটো স্কিম বুলি অপশ্যন আছে ওপৰত ইয়াতে ক্লিক কৰিব লাগিব তোমালোকে ইয়াত ক্লিক কৰাৰ পাছত ইয়াতে এইটো এপ্লিকেশ্যন ফৰ্ম অপশ্যন আছে নহয় ইয়াত ক্লিক কৰি এপ্লাই কৰিব পাৰিবা আৰু এই পৰীক্ষাটোৰ বাবে 10ম শ্ৰেণীত পঢ়ি থকা ST SC OBC জেনেৰেল বুলি কথা নাই সকলো কেটেগৰীৰ কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব আৰু কেৱল 30 অক্টোবৰৰ ভিতৰত এপ্লাইটো কৰিব লাগিব